হিমাশ্ৰী চাওক, কালিৰ যি পৰিৱেশ আছিলে ধেমাজিৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সেই কালিৰ যি পৰিৱেশ সেই পৰিৱেশ আজিৰ দিনটোত নাই। পানী কিছু পৰিমাণে কমিছে। মই দেখুৱাব বিচাৰিছোঁ যে এয়া হৈছে 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ জীয়াঢল চাৰিআলিৰ পৰিৱেশ দেখুৱাইছোঁ আৰু জীয়াঢল নদীৰ এটা খুঁটি পথাৰেৰে আহি এই পথৰ ওপৰে 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰে বাগৰিছিল। কালিৰ যি পানীৰ পৰিমাণ ইয়াত আছিলে কিন্তু সেই পানীৰ পৰিমাণ যথেষ্ট কমিছে আৰু আজি যান বাহন চলাচলৰ ক্ষেত্ৰত কেতবোৰ নিষেধাজ্ঞা কালিৰ দিনটোত যিখিনি নিষেধাজ্ঞা আছিলে সেই নিষেধাজ্ঞা আজি উঠাই দিয়া হৈছে, যান বাহন চলাচল কৰিবলৈ দিয়া হৈছে। কিন্তু ইয়াত যাতে কোনো ধৰণৰ দুৰ্ঘটনা সংঘটিত নহয়, কাৰণ জীয়াঢলৰ যি কোবাল খুঁট সেই কোবাল খুঁটে ৰাস্তাটোৰ ভিতৰ ভাগত ৰাস্তাটোৰ বহুখিনি ক্ষতিসাধন কৰিছে। তাৰ বাবে কিন্তু যান বাহনসমূহ নিয়ন্ত্ৰণ কৰা হৈছে। মই দেখুৱাই আছোঁ যে ওৱান ৱে কৰা হৈছে সম্পূৰ্ণ পথটো আৰু গধুৰ যিসমূহ যান বাহন আছে সেই যান বাহন চলাচলৰ ক্ষেত্ৰত কিছু নিষেধাজ্ঞা আছে। লঘু যান বাহন ইয়াত চলিবলৈ দিয়া হৈছে। স্পীড লিমিট একেবাৰে কমাই তেওঁলোকক যাবলৈ কোৱা হৈছে। লগতে যিসমূহ স্থানত গাঁতৰ সৃষ্টি হৈছে তাত কিছু সংকেত চিহ্ন ইয়াত দিয়াৰ ব্যৱস্থা কৰা হৈছে। লগতে দুয়োপাৰে আৰক্ষী যান বাহন আৰক্ষী ইয়াত নিয়োজিত হৈ আছে, তেওঁলোকে যান বাহনসমূহ নিয়ন্ত্ৰণ কৰিছে। আৰু আমি যদি ক'ব বিচাৰোঁ যে জীয়াঢলৰ এই কোবাল খুঁটে কিমান কেইখন গাঁও প্লাবিত কৰিছে সেই বুলি ক'বলৈ হ'লে ক'ব লাগিব যে বহু গাঁও ইয়াত প্লাবিত হোৱা নাই, কাৰণ জীয়াঢলৰ এটা খুঁটি এই পথাৰৰে আহি ৰাজপথ পাৰ হৈ গৈছে আৰু এইসমূহ পথাৰ, গতিকে পথাৰৰ বিস্তৰ ক্ষতিসাধন হোৱা নাই আৰু যিসমূহ বাসগৃহ আছে সেই বাসগৃহসমূহৰ ভিতৰলৈ পানী যোৱা নাই। ৰাজপথৰ কাষতে থকা দুই এটা পৰিয়ালৰ বাসগৃহৰ চোতালত পানী হৈছে, কিন্তু সেই পানীৰ পৰিমাণ যোৱা নিশাৰে পৰা অৰুণাচল প্ৰদেশত বৰষুণৰ পৰিমাণ কম, গতিকে সেই পানীৰ পৰিমাণ কমিছে আৰু লগতে যিসমূহ চোতাল ইতিমধ্যে পানীত ডুব গৈছিলে সেইসমূহ ওলাইছে আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ বহু অংশ ইতিমধ্যে শুকাই গৈছে। আমি দেখুৱাই আছোঁ যে এয়া হৈছে 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আৰু এই 15 নং ৰাষ্ট্ৰীয় ঘাইপথত এই বছৰে এই পৰিৱেশৰ সৃষ্টি নহয়। প্ৰতি বছৰেই পাহাৰীয়া খৰচোতা নদী জীয়াঢলত যেতিয়া অৰুণাচল প্ৰদেশত বৰষুণৰ পৰিমাণ বৃদ্ধি পায় তেতিয়াই পানী উপচি পৰে আৰু লগতে এই 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ জীয়াঢলৰ এই স্থানত পানী বাগৰে আৰু এয়া নিত্য নৈমিত্তিক ঘটনাৰ দৰে এটা ঘটনা। কিন্তু কালিৰ দিনটোৰ পৰিৱেশ কিছু বেয়ালৈ গতি কৰিছিল আৰু সেই বেয়ালৈ গতি কৰা পৰিৱেশ আজি কিছু পৰিমাণে কমিছে। মই দেখুৱাইছোঁ যে ইতিমধ্যে যান বাহনসমূহ চলাচল কৰিবলৈ দিয়া হৈছে ইয়াত আৰু যান বাহন ইয়াত নিয়ন্ত্ৰণ কৰা হৈছে। যান বাহনসমূহ যাতে অধিক গতিত তেওঁলোক ইয়াত যাব নোৱাৰে বা তেওঁলোকে যাতে স্পীড লিমিট কমাই চলে, গতিকে তাৰো ব্যৱস্থা গ্ৰহণ কৰা হৈছে। যান বাহন আৰক্ষী আছে, মই তেওঁলোকৰ সৈতে অকণমান কথা পাতিব বিচাৰিছোঁ। যান বাহনসমূহ কেনেদৰে নিয়ন্ত্ৰণ কৰা হৈছে এই স্থানত? পানীটো কমিছে বৰ্তমান। এইটো মানে ধৰক দুই চাইডে ওৱান ৱে কৰি দিয়া হৈছে, এখিনি ৰাখি দিয়া হৈছে, এখিনি এৰি দিয়াৰ পিছত আৰু ইটোৰ পৰা এৰি দিয়া হৈছে। এনেকৈ গাঁত হৈছে, হয়, ৰিং গাঁত হৈছে কাৰণে ওৱান ৱে কৰি দিয়া হৈছে। হয়, দিনে ৰাতি হয়। যোৱা নিশা এনেকৈ ন' পাৰ্কিং লগোৱা হৈছিলে, ন' এণ্ট্ৰি লগোৱা হৈছিলে, ড্ৰাইভত কৰি দিয়াছিলে গাড়ীবিলাক। এনেকৈ হয়, আজি চলাচল কৰিব দিয়া হৈছে। মই কৈছোঁ যে পানীৰ পৰিমাণ কিছু কমিছে আৰু সেই পানীৰ পৰিমাণ কমাৰ ফলতেই এই পথৰ ওপৰে 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি যান বাহন চলাচল কৰিবলৈ দিয়া হৈছে। কিন্তু যান বাহন চলাচল কৰিবলৈ দিলেও এই যান বাহনসমূহ যাতে গতি ৰাস্তাৰ পথৰ মাজত হোৱা গাঁতসমূহত যাতে কোনো যান বাহন ক্ষতিসাধন নহয় তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু অতি কম স্পীডেৰে এই যিডোখৰ স্থান 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ জীয়াঢল চাৰিআলিৰ এই স্থানসমূহ যান বাহন পাৰ হ'বলৈ দিয়া হৈছে আৰু যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি বা দুৰ্ঘটনা সংঘটিত নহয় তাৰ বাবে দুয়োপাৰে যান বাহন আৰক্ষী সষ্টম হৈ আছে। হিমাশ্ৰী। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।